সবজি লগোৱা হৈছিলে কিন্তু সব মৰি গ'ল আৰু সোৱাদ আৰু সোৱাদিন আৰু আলু ইয়াত ভৰোৱা হৈছে तो इसमें जो पंखरी फाउंडेशन है उसने भी मतलब इसमें शामिल है कंट्रीब्यूट किया है और डोनेशन किया है तो उसको हम लोग सभी मतलब हम लोग का तरफ से धन्यवाद देते हैं। यानी कि दिल यार दाली मुरी चावल और सोयाबीन से तो আমাৰ এতিয়া বস্তুবিলাক ৰেডি হৈ গৈছে। এটো আমি গাখীৰ পেকেট লৈছো, গাখীৰ পেকেট মানে যিমান পোৱালিবিলাক আছে বাচ্চাবিলাকক দিবলৈ 30টা লৈছো, বেছি লোৱা নাই। আমি 60 মানুহৰ কেপাচিটি গৈ আছো, 60টা মানুহক আমি দিম। আৰু ইয়াত চিপছ লৈছো বাচ্চাৰ কাৰণে। আৰু ইয়াত আছে আমাৰ মুৰ্গী, ইয়াতে চাউল আছে, পানী লৈছোঁ, বিস্কুট লৈছোঁ, তাৰপিছত গাখীৰ লৈছোঁ, আৰু ইয়াত আছে আমাৰ চয়াবিন আছে, এয়া চয়াবিন লৈছোঁ, তাৰপিছত দালি লৈছোঁ, দালি চয়াবিন আছে, এইবিলাক লৈ লৈছোঁ। আৰু বস্তু লোৱা হৈ আছে, এইবিলাক লৈ লওঁ। তো আমাৰ হেমন্তই দিছে 20 কেজি আলু, আমাৰ পংখুৰী ফাউণ্ডেশ্যনৰ পৰা দিছে আমাক 2000 টকা, আৰু আমাৰ ৰাজ শইকীয়া দিছে 500 টকা। এইবিলাক সহায় যিমান দুজনে পাৰিছে সহায় কৰিছে। আমাৰ আমনি তিনিআলি যিমান মানুহ আছে সবে অলপ অলপকৈ সহায় কৰিছে, তেনেকৈতে আমি ইমান ল'ব পাৰিছোঁ। আমাৰ চাউল আছে 100 কেজিমান আছে, দালি লৈছোঁ 30 কেজি, তেনেকৈ সব বস্তু মিলাই লোৱা হৈছে। চাউলৰ কাৰণে মগ লৈছোঁ, মানে চাউল ভৰাব লাগিব না, পেকেটিং কৰিব লাগিব, দালিকেইটা দিব লাগিব। আমি 3 কিলোমিটার মানে এনেকে যাব লাগিব গাঁৱৰ ভিতৰত। সব বস্তু উঠা লেখা তোলা লগা ডাঙি লৈ সব ভালসে পেলাইল কি কি দিলো ইয়াত কি দি আছো দালি মুড়ি চাউল মাতি দিলে হয় যিমান পোৱালি আছে মাতি দিয়কচোন লৈ আনা আদিকা দিকা বাচ্চা এদিকে আৱা দিকা এদিকা এদিকে আদিকা বাচ্চা বাচ্চা আদি গাখীর গাখীর খাবে হো সব গাখীর প্যাকেট দো গাখীর প্যাকেট হেমন্ত সব কেটা দিবা হেমন্ত মই দিলে নাহিব যে চকলেট দিয়ে চকলেট এই কমলা সবক দি দে চকলেট সবক দি দে এপিনে দি দে এপিনে দি দে দিলা হ্যাঁ আমি আমনিৰ পৰা আহিলোঁ
আমি গোটেবিলাক আমি লগরে আমনি যুবক আর তো যেহেতু আপনাদের বানপীড়িত যে ভুক্তভোগী হয়ে আছে আমার ফল আমি যেখানে পারি আছো মানে আপনার সহায়ের কারণে এইখানে বস্তু আগবাই তাক দিলে চিপ দিয়ে নাই ছয় লোক सारे दोस्त आज अमोनी से जो फ्लड रिलीफ के लिए यहाँ पे आए थे आपका कोठियातुली पुप कावेमारी गांव शायद गांव का नाम है और समस्ती है आपका बहरमपुर तो इसमें जो पंखरी फाउंडेशन है उसने भी मतलब इसमें शामिल है और कंट्रीब्यूट किया है और डोनेशन किया है तो उसको हम लोग सभी मतलब हम लोग का तरफ से धन्यवाद देते हैं পাইছা নাই পোৱা না অঁ লোৱা আৰু এইটো পাইছে নাই পোৱা অঁ লৈ যাব ঠিক আছে অঁ ভাল লাগিছে সবে পালে সবে পাইছে ন অজয় সবে পাইছে দি পেলাই ভাল লাগি আছে কেনেকুৱা চব ঠিকে আছে চব ঠিক আছে বেছি ভাল লাগিছে সৰু সৰু পোৱালিকেইটা চকলেট দিয়া হৈছে চিপছ দিয়া হৈছে বিস্কুট দিয়া হৈছে গাখীৰ পেকেট দিয়া হৈছে ইহঁতে খাই খুব ভাল পাইছে আৰু নিজকো ভাল লাগিছে চাই কমলা কেনেকৈ লাগিছে ভাল লাগিছে বিস্কুট দিয়া হৈছে আজি অলপ পানী শুকাইছে কিন্তু চাওক কি অৱস্থা ইয়াত পুৰা কেইদিনমান আগত ইয়াত পুৰা পানী হৈ আছিলে পুৰা ৰাস্তা ওপৰেদি পানী গৈ আছিলে আজি অলপ শুকাইছে কিন্তু শুকোৱাৰ পিছতো ইয়াত অৱস্থা বেয়া হৈ আছে কি কয় বান সাহায্য দি এতিয়া আমি অলপ ঘূৰি আছোঁ মানে চাই আছোঁ কেনেকৈ ক'ত কেনেকৈ পানী হৈছে তো আমি চবেই অলপ চাই আছোঁ কেনেকৈ পানী হৈছে এইটো চাওক এইটো বাৰী হয় কিবা বাৰী হয় তো আপোনালোকে এইটো চাব পাৰিছে এইটো ব্ৰইলাৰ ফাৰ্ম হয় ব্ৰইলাৰ ফাৰ্ম কি অৱস্থা হয় পানী কিমান হৈছে পানী এতিয়াও কমচে কম 4 ফুটমান ব্ৰইলাৰ ফাৰ্মত আছে তো গোটেইটো ইয়াত এইটো গোটেইটো পথাৰ হয় গোটেইটো বাৰী হয় গোটেইটো ঢাক খাই গৈছে পানীত আজি হৈ গ'ল কমচে কম এসপ্তাহ হৈ গ'ল ন এইটো এসপ্তাহ 10 দিনমানেই হৈছে 10 দিনমান হৈ গ'ল এনেকৈ অৱস্থাতে আছে অলপ কমি আছে আকৌ বাঢ়ি গৈ আছে তো তেনেকুৱা অৱস্থাত মানুহবিলাক আছে ছাৰ্ভাইভ কৰি আছে তো এতিয়া যি কি নহওক বেয়া লাগিছে বস্তুটো চাই এনেকুৱা হ'ব নালাগে কিন্তু কি কৰিব এইটো প্ৰাকৃতিক নেচাৰ হয় প্ৰাকৃতিক বস্তু হয় হ'বই তো আপোনালোকে চাই চাই গোটেইটো পানী হৈ আছে ঘৰটো চাওক কেনেকৈ ডুবি গৈছে ওচৰত লৈ যাওক অলপ ওচৰত ঘৰৰ অৱস্থা চাওক কি হৈ আছে আগত কি আছিলে এতিয়া কি হৈ আছে তো আপোনালোকে ভাবিব পাৰে ইহঁতে কিমান কষ্ট ভুগি ইয়াত আছে ইয়াততো ইয়াত নাই ইয়াত চাগে ইহঁতে নাই ক'ৰবাত স্কুলত আছে বা শিবিৰত আছে কিন্তু তেতিয়াও কি কষ্ট ভুগি ইহঁতে আছে কি খাব পাৰি আছে নাই পোৱা কোনো ঠিক নাই তেতিয়া ইহঁতে আছে চাওকচোন অৱস্থা ব্ৰইলাৰ ফাৰ্মৰ কি অৱস্থা হৈ আছে আপোনালোকে ইয়াত চাব পাৰিব মানুহৰ হাৰাশাস্তি কেনেকৈ গোটেই ঘৰ বানপানীত ডুবি আছে মানুহখিনি ইয়াৰ পৰা লৈ ইহঁতক স্কুল ঘৰত ৰাখিছে আৰু ইহঁতৰ গৰু ছাগলী এইবিলাকতো ৰখাৰ কোনো ইয়াত উপায়ে নাই
যিমানখিনি ইহঁতে পাৰিছে আৰু য'ত ত'ত এনেকৈ লৈ ৰাখিছে। আৰু আজি আমি চাব আহিলোঁ, আচলতে আমি যোনটো ঠাইত থাকোঁ তেনেকুৱা ধৰণৰ বানপানী আমি পোৱা নাই, গতিকে নোপোৱাৰ কাৰণে আমি বুজি পোৱা নাই বানপানী পীড়িত মানুহে মানে কেনেকৈ সমস্যাৰ সন্মুখীন হয়। গতিকে আজি আমি সকলোৱে আমনিৰ পৰা যুৱককেইজন সিহঁতক সহায়ৰ কাৰণে যি পাৰিছিলোঁ ৰেচন পাতি লৈ আহিছিলোঁ আৰু এতিয়া আমি ঘূৰি চাই আছোঁ মানুহ কেনেকৈ কি ধৰণে হাৰাশাস্তিত ইয়াত জীয়াই আছে। এয়া চব্জি লগোৱা হৈছিলে কিন্তু চব মৰি গ'ল, এটা চব্জি বাকী থকা নাই। এয়া এই কামপুৰ ৰাস্তাটো এনেকৈ ভাঙিছে, চাইছে এইটো কামপুৰ ৰাস্তা মেইন ৰাস্তা যোনটো কামপুৰ আমি যাওঁ সেই ৰাস্তাটো এনেকৈ ভাঙি গৈছে। ইয়াৰ পৰা এনেকৈ তাত ৰাখি ইয়াৰ পৰা আনলোড কৰিবলগীয়া হৈ আছে গাড়ী চাড়ী, এইটো ৰিলিভৰ বস্তু এনেকৈ লৈ যোৱা হৈ আছে। পেলাই নিদিবা খালি নাই